नमस्कार বন্ধুসকল আপোনালোক পুনৰ আমাৰ চেনেল পিডিকে চেনেললৈ স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅটোত মই আপোনালোকক দেখুৱাম যে এটা ঢোল কিনাৰ ক্ষেত্ৰত আমি কি কি বস্তু ভালকৈ চাব লাগে এটা কাৰণ নতুন ঢোল কিনিব গৈ আছো সকলোৱে বিহু আহি আছে তো বিহু মাৰিব লাগিব হুঁচৰি মাৰিব লাগিব ওজা গৈ ওজা গাব লাগিব বিহু প্ৰগ্ৰেম কৰাই প্ৰগ্ৰেম কৰিব লাগিব গতিকে যিসকলে যেনেকৈ ধৰণৰ প্ৰগ্ৰেম কৰিব বিচাৰে তেনেকৈ ধৰণে আপোনালোকে ঢোলটো ক্ৰয় কৰিব লাগিব নহয় জানো ঢোল ক্ৰয় কৰাৰ ক্ষেত্ৰত মই আজি আপোনালোকক এটা বিতং ভিডিঅ' দিবলৈ গৈ আছো গতিকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব ঠিক আছে আৰু এতিয়া মই আপোনালোকক এটা কথা কওঁ যে ইয়াৰ আগত যিটো মই লাষ্ট ভিডিঅ' দিছিলোঁ আপলোড যিটো কৰিছিলোঁ ইয়াৰ আগত যিটো মই ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত মই আপোনালোকক ঢোলটো কিনাৰ ক্ষেত্ৰত খোলাৰ কি কি প্ৰয়োজনীয় কথা আছিলে সেই কথাখিনি মই আপোনালোকক ভালকৈ বিতংকৈ দিছিলোঁ নহয় জানো আৰু ঠিক মই এতিয়া আপোনালোকক দিব বিচাৰিছোঁ যে ঢোলটো কিনাৰ ক্ষেত্ৰত চাউনীৰ কি কি আমি প্ৰয়োজনীয় বস্তু চাব লাগিব সেই কথাখিনি মই এতিয়া আপোনালোকক জনাম কাৰণ ঢোল এটা কিনাৰ ক্ষেত্ৰত সদায় আমি প্ৰথমে খোলা চাব লাগিব খোলাৰ পিছত আমি চাউনীটোক চাব লাগিব নহয় জানো খোলা আৰু চাউনীয়ে হৈছে ঢোল গতিকে খোলাৰটো কথা আপোনালোকে সম্পূৰ্ণ বিতংকৈ পালে আৰু এতিয়া আপোনালোকে পাব চাউনী এতিয়া দেখিছে মই এইটো মোৰ কিনাৰতে ঢোলটো থৈ দিছোঁ আৰু এই ঢোলটোৱে হৈছে আপোনালোকে কিনিব বিচৰা ঢোল আৰু লাগিছে চাগে এই ঢোলটো চাই ভাল লাগিছে অঁ এনেকুৱা ঢোল এটাকে কিনিব বা বিহুত বিহুটো পালেহিয়ে ঢোলটা ল'ব লাগে এতিয়া এতিয়া সবৰে মানে মনত সেইটো এটা প্ৰশ্ন জাগ্ৰত হৈ আছে যে কেনেকুৱা ঢোল ল'ম কি কথা আৰু তাৰ আগতে এটা কথা কওঁ যে মই ইয়াৰ আগত যিটো ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত আমাৰ আধাটো পাৰ্ট আছে আৰু নেক্সট পাৰ্টটো আজি মই এতিয়া যিটো ভিডিঅ' বনাই আছোঁ এই ভিডিঅ'টো আছে আৰু ইয়াত দেখিলে আপোনালোকে গম পাব যে মই আজি আপোনালোকক মই ঢোলৰ চাউনীৰ বিষয়ে ক'বলৈ ওলাইছোঁ গতিকে প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই যাব এতিয়া আমি কি কি মন কৰিব লাগিব ঢোলৰ চাউনীটো এটা ভাল চাউনী লাগিব যিহেতু এতিয়া কি কি মন কৰিব লাগিব এটা কথা আপোনালোকে যদি অকল হুঁচৰি বজাম বুলি ভাবিছে হুঁচৰি গাঁৱৰ হুঁচৰি বজাম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ইমান বেছি এটা ভাল চাউনী নহ'লেও আপোনালোকৰ চলি যাব ঠিক আছে যদি বোলে ভাবিছে নহয় বিহু মৰা ওজা মৰাৰ নিচিনা এটা ভাল চাউনী আমাক লাগে তেনেহ'লে আপোনালোকে মই যেনেধৰণে ক'ম তেনেধৰণে চেষ্টা যদি চলায় বা যদি তেনেধৰণে প্ৰস্তুতি চলায় তেনেহ'লে আপোনালোকে এটা ভাল চাউনীৰ ঢোল পাব ঠিক আছে এতিয়া প্ৰথম পইণ্টটো হৈছে যে আমাৰ চাউনীটো পাতল হ'ব লাগিব ঠিক আছে ছেকেণ্ড কথাটো হৈছে আমাৰ ঢোলৰ বৰতীৰ এটা হিচাপত আমি বনাব লাগিব বৰতীৰ বিষয়ে মই এতিয়া আপোনালোকক সম্পূৰ্ণ ডিটেইলছত ক'ম আৰু তিনি নম্বৰ কথাটো হৈছে ওজনটো ওজনটো আমাৰ বৰতীৰ লগত কথা নাই কিন্তু আমাৰ খোলাটোৰ লগত কথা আছে সেইটো ক'ম এতিয়া মই প্ৰথমে কি ক'লোঁ চাউনী নহয় জানো চাউনী পাতল হ'ব লাগিব কেলে আমাৰ চাউনীটো কিয় পাতল হ'ব লাগিব সেইটো শুনিব কাৰণ যদিহে টান চাউনী দিয়ে চাল চটা যদি ডাঠ দিয়ে তেতিয়াহ'লে কি হ'ব শব্দবোৰ স্পষ্ট নহ'ব মানে আখৈ ফুটা দি কিছুমান শব্দ ফুটা বুলি যে কয় তেতিয়া আপোনালোকে যিমানে ধুনীয়া নবজাওক কিয় যদিহে টান চাল হয় তেনেহ'লে আপোনালোকে গম পাব যে আপোনালোকৰ স্পষ্ট শব্দ নোলায় মানে চালখন টান হ'লে বা চালখন ডাঠ হ'লে শব্দবিলাক ক'লা হ'ব মানে স্পষ্ট শব্দ নহ'লে আমি তাক কি কওঁ ক'লা হ'ব বুলি আমাৰ ওজাগুৰুসকলে বা ঢুলীয়াসকলে কয় যে ঢোলটো ক'লা ভালকৈ নামাতে কাৰণটো কি তাৰ ছালখন ডাঠ সেইটো আপোনালোকে মন কৰিব লাগিব ছালখন পাতল ছাল লগাব লাগিব সেইটো আপোনালোকে কৈ দিব লাগিব যেতিয়া আপোনালোকে মুচিয়াজনক ক'ব যে ঢোলটো ভালকৈ বনাই দিয়ক ঠিক আছে আৰু তাৰ লগত আপোনালোকে আৰু এটা কথা গুৰুত্ব দিব যে ছালখন আমি যিখন তালি ছাল লগাওঁ সেই ছালখন যদি পৰাপক্ষত হয় পৰাপক্ষটো হ'বই লাগিব ভাল হ'ব কাৰণে চেউৰী গৰুৰ ছাল লগাব লাগিব ঠিক আছে চেউৰী গৰুৰ মানে কি কাৰণে কয় চেউৰী গৰু বুলি কাৰণ পাতল হয় চেউৰী গৰুৰ ছালটো পাতল হয় গতিকে আপোনালোকে পাতল হ'বৰ কাৰণে চেউৰী গৰুৰ ছালটো লগাব লাগিব বহুতে কয় এনেকৈ পেটৰ তলৰ অংশ যদি ছালটো লগায় সেই ছালটো অকণমান কোমল বুলি কয় পাতল হয় সেই ছালটো লগাব লাগিব তথাপি যদি পাৰে আপোনালোকে যিমান পাৰে চেউৰী গৰুৰ ছাল পাতল অংশটো লগাব লাগিব ঠিক আছে আৰু ঠিক এইফালে এইটো আপোনালোকে গাই গৰুৰ অংশও লগাব পাৰে কাৰণ এই কোবাখন আমাৰ ইমান বেছি পাতল নহয় অকণমান পাতলটো হ'বই যদিও ই অকণমান ডাঠ হয় তালিখনতকৈ কোবা অংশটো ডাঠ হয় গতিকে সেই অংশটো আপোনালোকে গৰু মানে চেউৰী নহয় গাই গৰু অংশ লগাব পাৰে ঠিক আছে আৰু যিবিলাক আমাৰ বৰতী এতিয়া আহি গ'লোঁ আমি বৰতীলৈ ঠিক আছে পাতল ছালটো আমাৰ গুচি গ'ল এতিয়া ছেকেণ্ড কথাটো হৈ গ'ল আমাৰ বৰতী কেনেকুৱা হ'ব লাগিব বৰতী আপোনাৰ কিছুমান চাইজ থাকে কিছুমান ধৰক সৰু চাইজৰ বৰতী লগায় কিছুমানে ঠিক আছে ছেকেণ্ড কথা হ'ল এটা মিডিয়াম চাইজৰ বৰতী লগায় আৰু তিনি নম্বৰ কথাটো হ'ল এটা ঢেপেহা চাইজৰ এটা ডাঙৰ চাইজৰ বৰতী থাকে কিছুমান কিছুমানে লগায় কিন্তু পৰাপক্ষত দেখা নাযায় যদিও কিছুমানে কিছুমানে লগায় গতিকে সেইটো আপোনালোকে চাব লাগিব যে যদি পৰাপক্ষত মিডিয়াম চাইজৰ বৰতী হ'লে ভাল মই এতিয়া দেখিছে এই ঢোলটো মোটামুটি মিডিয়াম চাইজৰ বৰতী কাটি লগোৱা হৈছে
আৰু এই যদি আৰু কম কিন্তু যদিহে সৰু চাইজৰ বৰতি লগায় তেনেহ'লে আপোনালোকৰ কি হ'ব বৰতি সংখ্যাটো অকণমান বেছি হ'ব ঠিক আছে কি কাৰণে বেছি হ'ব চাব আৰু যদি ঢেপেহা চাইজৰ সেইটোতো নলগায় আৰু মোটামুটি সেইটো কাকো লগাবলৈ নিদিব যদি কোনোবাই লগাম বুলি ভাবিছেও তেনেহ'লে পৰাপক্ষত আপোনালোকে ঢেপেহা চাইজৰ বৰতিটো লগাব নিদিবই গতিকে সেইটো কথা মই সম্পূৰ্ণ আঁতৰাই দিছোঁ সেইটো ঢেপেহা চাইজটো এতিয়া আহি গ'ল মিডিয়াম আৰু সৰু চাইজ এতিয়াতো মোৰ মিডিয়াম চাইজৰ আৰু কিছুমানে সৰু চাইজৰ লগায় ঠিক আছে সৰু চাইজৰ আৰু মিডিয়াম চাইজৰ কোনো প্ৰব্লেম নাই মাত ভাল হ'ব একো কথা নাই কিন্তু তাত আমি কেইটামান মানে পইণ্ট চাব লাগিব ঠিক আছে এতিয়া ধৰক খোলাটো দেখিছে মোৰ বৰ বেছি শকত নহয় এই খোলাটো আৰু এই খোলাটো শকত নোহোৱা খাতিকে এতিয়া কি হ'ব ইয়াত আপুনি ঘাটটো হিচাপ কৰিব লাগিব ঠিক আছে এতিয়া আমাৰ মানে কি হয় বৰতিত ঘাট থাকে মানে ঢোলৰ এইবিলাক বৰতিবিলাক বৰতিটো এডাল সকলোৱে জানেই বৰতি কেৱল এডালেই থাকে তাকে যেনিবা মেৰিয়াই মেৰিয়াই গাঁঠি মাৰি থোৱা থাকে ঠিক আছে বৰতি ঘাট বুলি ক'লে আপোনালোকক ভালকৈ বুজাই দিব লাগিব বৰতি ঘাটটো কেনেকৈ থাকে এইবিলাক যে দেখিছে এইবিলাক একো একোটা ঘাট এঘাট দুঘাট তিনিঘাট চাৰিঘাট এনেকৈ আমি হিচাপ কৰিব লাগিব ঠিক আছে এই ঢোলটোত আপোনাৰ 39 নে 40টা ঘাট আছিলে মই হিচাপ কৰিছিলোঁ গতিকে যদিহে খোলাটো চাইজটো ইমানটো হয় বৰ বেছি শকত নহয় ঠিক আছে অন্যকেইটা চাই যাব যদিহে খোলাটো বৰ বেছি শকত নহয় তেনেহ'লে গম পাব আপোনালোকে 40 ঘাট মোটামুটি ঠিক আছে এনেকুৱা চাইজৰ খোলাৰ কাৰণে বৰতি ঘাটটো যদিহে অকণমান শকত দেখিব যদিহে বোলে তালিখনৰ চাইজটো শকত কোবাখনো শকত আৰু পেটটো অকণমান শকত ফুলা টাইপ তেতিয়া গম পাব যে 42 ঘাটলৈকে ধুনীয়াকৈ যাব পাৰে হয়তো বাঢ়িবও পাৰে আৰু তাতে চাব যদিহে আপোনালোকৰ এইটোতো মোৰ মিডিয়াম চাইজৰ মই হিচাপটো দি আছোঁ মিডিয়াম চাইজৰ বৰতি 40-42 ঘাট বুলি যদিহে আপোনালোকৰ সৰু সৰু যিটো একেবাৰে মিহি মিহি বৰতিৰ ঘাটটো হয় তেনেহ'লে গম পাব তাৰ ঘাটটো বেছি থাকিব বুজি পাইছে 40-42 গৈতো হয়তো 46-52-50-48 এনেকুৱা ধৰণৰ চাইজ হৈ যাব পাৰে ভয় খাব নালাগে কাৰণ তাৰ চাইজটো সৰু তাত এই পুলি বেছি থাকিব মূলত আৰু মানে যিফালেদি আপোনাৰ বৰতিটো সৰকি আহে গতিকে সেই হিচাপে সেইটো এটা বেলেগ এটা অংকত সেইটো ঢোলৰ চাৱনি বনোৱা হ'ব বুজি পালে সেইটো ঢোলৰ চাৱনি এটা বেলেগ হিচাপত বনোৱা হ'ব সেইটো আপোনালোকে বেছি চিন্তা কৰিব নালাগে কিন্তু যদিহে মিডিয়াম চাইজৰ মানে মেক্সিমাম মানুহে মিডিয়াম চাইজৰ বৰতি দিয়ে গতিকে আপোনালোকে হিচাপ কৰিব যদি ইমানটো চাইজৰ খোলাটো দেখিছে এই খোলা চাইজৰ যদি হয় তেতিয়া 40-42 ঘাট ঠিক আছে যদিহে গম পাইছে ইয়াতকৈ অকণমান শকত তেতিয়াহ'লে হয়তো 42-44 হৈ যাবগৈ পাৰে 42 হৈ যাব পাৰে সেইটো আপোনালোকে চাব কিন্তু আৰু এটা কথা ইয়াত মনত ৰাখিব সেই কথাটো মই এতিয়া স্পষ্টকৈ কৈ দিওঁ কিছুমান এতিয়া এনেকুৱা ধৰণৰ চাউনি লগায় সম্পূৰ্ণ ঢোলৰ খোলাটো কভাৰ কৰি পেলায় ঢোলতনো কি ৰং দিছিলে সেই ৰংটো আপুনি বাহিৰৰ পৰা চালে নেদেখে যদিহে অকণমানো ঢোলৰ খোলাটো নেদেখাকৈ সম্পূৰ্ণ কভাৰ কৰি থাকে তেতিয়াহ'লে আপোনালোকে গম পাব যে সেই চাউনিটো বৰ ভাল নহ'ব গতিকে আপোনালোকে তেনেকুৱা চাউনি দিবলৈ মানা কৰিব বুজি পালে বৰতি ঘাটৰ লগত এইটো এটা সামঞ্জস্য থকা কথাৰ কাৰণে মই আপোনালোকক কৈ থ'লোঁ সম্পূৰ্ণ খোলাটো কভাৰ কৰিব নিদিব কাৰণ তেতিয়া যেতিয়া আমি ঢোলটো বজাম ঢোলৰ শব্দটো ভালকৈ ওলাই যাবলৈ নিদিব বুজি পালে এটা যেন হেঁচা মাৰি ধৰি ৰাখিছে বৰতিয়ে গতিকে সেই কথাটো আপোনালোকে মনত ৰাখিব অকণমান এনেকৈ এই ঢোলৰ যেনেকৈ এইবিলাক আমাৰ হেৰি আছে এইফালে চাওক যেনেকুৱাকৈ আমাৰ খালী খালী আছে মাজে মাজে সেই সিমানটো এটা হিচাপত বৰতি ঘাটটো থাকিলে আপোনালোকৰ ঢোলৰ সম্পূৰ্ণ খোলাটো কভাৰ হৈ নাথাকে 3 নম্বৰতে একদম সম্পূৰ্ণ আমি গুৰুত্ব দিব লাগিব খোলাটোৰ কথা কাৰণ চাব এতিয়া ধৰক আমি বজাম মই এটা এক্টিং কৰিছোঁ বজোৱা নাই এইফালে বজাই দিলোঁ যেনিবা এইফালেও বজালোঁ যেনিবা তেতিয়া এটা প্ৰব্লেম হ'ব যদিহে ঢোলৰ খোলাটো পাতল হয় আৰু আপুনি যদি অকণমান ধৰক হৃষ্টপুষ্ট হয় বা বজোৱাৰ ক্ষেত্ৰত অকণমান জোৰেৰে বজায় আপোনাৰ পাঞ্চটো অলপ হেভি হয় তেতিয়াহ'লে কি হ'ব ঢোলটো এবাৰ ইফালে যাব এবাৰ সিফালে যাব মোৰ ভাষাই ক'বলৈ গ'লে ঢোলটোৱে নাচি থাকিব আৰু যদি নাচি থাকে তেতিয়া আপুনি সময়ত যেতিয়া বজাই থাকিব আপোনাৰ হিচাপত গৈ মাৰি জেগাত নপৰিব হিচাপত গৈ হাত জেগাত নপৰিব আপুনি ধৰক ঢিন বজাব গৈ আছিলে আপুনি বজাই দিব দাওঁ এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ যায় কাৰণ কেলৈ ঢোলটো যেতিয়া পাতল হ'ব ন ইফালে সিফালে এনেকৈ এনেকৈ উৰি থাকিব এনেকৈ এনেকৈ নাচি থাকিব আৰু নাচি থাকিলে আপোনাৰ প্ৰব্লেম হ'ব গতিকে সেইটো এটা প্ৰব্লেম আৰু মেইন প্ৰব্লেমটো কি হৈছে যদিহে ঢোলৰ খোলাটো অকণমান পাতল হৈ যায় আপোনাৰ চাইজতকৈ আপুনি আপোনাৰ পাঞ্চিং কেপাচিটিতকৈ যদি অকণমান বেছি পাতল নিচিনা পায় তেতিয়া গম পাব ঢোলৰ মাতটো উৰি যায় উৰি যায় মানে কি যদিহে ঢোলৰ খোলাটো পাতল হয় তেতিয়াহ'লে চাৱনি যেনিবা একদম একলা চাৱনি দি থৈছে পাতল চাৱনি ধুনীয়া একদম যেনেকৈ আপুনি চাই দিব কৈছে এই কথাখিনি এই পইণ্টকেইটা চাই সেই সম্পূৰ্ণ যদি তেনেকৈও আপোনাৰ ঢোলটো চুৱাই দিছে চাৱনিখন বনাই দিছে তেতিয়া আপোনাৰ কি কৈ হ'ব ঢোলৰ বেছটো কম হ'ব বেছটো কম মানে ধৰক ঢোলৰ আৱাজটো উৰি যাব কাৰণ ঢোলটো পাতল হয়নে সেই তেনেকুৱা ধৰণৰ কিছুমান আপোনালোকৰ প্ৰব্লেমৰ সন্মুখীন হ'ব সেই কথাকেইটা আপোনালোকে চাব লাগিব
কাৰণ ঢোলটো পাতল হোৱাৰ লগে লগে শব্দবিলাক উৰি গুচি যাব, তাৰ মানে যিটো গহীন শব্দটো সেই গহীন শব্দটো নাথাকিব। গতিকে এইখিনি আপোনালোকে ভালকৈ গুৰুত্ব দি চাব, আৰু এইখিনি যদি গুৰুত্ব দি আপোনালোকে চাই তেনেহ'লে গম পাব যে আপোনালোকে এটা ভাল ঢোল কিনিব পাৰিব। আৰু যিসকলে মোক এতিয়া প্ৰশ্ন সুধি আছিলে যে দাদা বা ভাইটি ঢোলটো কেনেকুৱা হ'ব লাগে, এতিয়া হয়তো আপোনালোকে গম পাইছে, মই চালৰ কথাখিনিও আজি ভালকৈ কৈ দিলোঁ, হয়তো দুই এটা কিবা কথা থাকি যাব পাৰে, মই সেইটো কেতিয়াবা আপোনালোকক পিছত মনত পৰিলে কৈ দিম। কাৰণ মই কোনো ধৰণৰ নোট বনাই বা পইণ্ট ৱাইজ কৰি লৈ হেৰি কৰা নাই, আপোনালোকক ভিডিঅ'টো বনাই থকা নাই, যিখিনি মই জানো বা যিখিনি মই কাৰোবাৰ পৰা দেখিছোঁ সেই বস্তুখিনিয়ে মই আপোনালোকক এতিয়া কৈছোঁ বা জনাইছোঁ। আৰু সেইকাৰণে আপোনালোকে এটা কাম কৰিব, মোৰ পূৰ্বৰ ভিডিঅ'টো চাব, ইয়াৰ আগত মই যিটো ভিডিঅ' দিছোঁ প্ৰথম খণ্ডটো, যিটোত মই আপোনালোকক ঢোলৰ খোলাৰ বিষয়ে সম্পূৰ্ণ বিতংকৈ জনাইছোঁ, আৰু এতিয়া আৰু এই আজি যিটো মই এটা ভিডিঅ' বনাই আছোঁ এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ ধুনীয়াকৈ চাব। কাৰণ এই ভিডিঅ'টোতো মই আপোনালোকক ঢোলৰ চাৱনিৰ কথা সম্পূৰ্ণ যিমানখিনি পাইছোঁ গোটেইখিনি কোবা কৰিবলৈ চাইছোঁ, ক'ৰবাত হয়তো দুই এটা কথা থাকি যাব পাৰে, সেইখিনি মই আপোনালোকক নেক্সট যিটো ভিডিঅ' বনাম তাত আপোনালোকক জনাই দিম। আৰু তেতিয়ালৈকে আৰু যিসকল আমাৰ নতুনকৈ আহিছে আজি আমাৰ ভিডিঅ'টো চাই আছে তেওঁলোকে আমাৰ পি ডি ক্ৰিয়েশ্যন চেনেলটো ধুনীয়াকৈ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি সেই আমাৰ ভিডিঅ'টো অকণমান ইনফৰ্মেটিভ বুলি ভাবিছে তেনেহ'লে লগৰ বন্ধু বান্ধৱ বা ভাইটি ভণ্টি বা দাদা বাইদেউৰ লগত শ্বেয়াৰ কৰি দিব পাৰে। আৰু তাৰ লগতে যদি আমাৰ ভিডিঅ'খিনি চাই ভাল পাইছে তেনেহ'লে এটা কমেণ্ট কৰিব যে ভাল লাগিছে কিবাকিবি, সেনেকৈ ক'ব আৰু যাতে আমি অকণমান অনুপ্ৰাণিত। আৰু তেতিয়ালৈকে ধন্যবাদ, নতুন নতুন ভিডিঅ' চাবৰ কাৰণে কমেণ্ট কৰিব, আৰু মইতো এতিয়া যিহেতু বিহু ছিজন আপোনালোকক নতুন নতুন ভিডিঅ' সদায় দিবলৈ চেষ্টা কৰিম, আৰু কিবা জানিব বিচাৰিলেও মোক কমেণ্ট কৰি জনাব, মই আপোনালোকক সকলো প্ৰকাৰ সহায় কৰিবলৈ বিচাৰিম। আৰু তেতিয়ালৈকে জয় অসম।